শহীদ দিবস উপলক্ষে শহীদ স্মারক ক্ষেত্রের আজ উন্মোচন করেন ডক্টর হিমন্ত বিশ্ব শর্মা এবং এই মুহূর্তে তিনি বক্তব্য রাখছেন সরাসরি সেদিকে নজর রাখব অসমিয়ার অস্তিত্ব স্বাভিমান ভাষা কৃষ্টি সংস্কৃতি আর ঐতিহ্য সুরক্ষিত করার এক মহান সংগ্রাম এই আন্দোলনে আমার জাতিটুক নতুন সাহস দিলে নতুন প্রাণ দিলে বিদেশী বিতরণ আৰু অস্তিত্ব ৰক্ষাৰ আন্দোলনত প্ৰাণ আহুতি দিয়া প্ৰতিগৰাকী শ্বহীদ আমাৰ চিৰনমস্য তেওঁলোক আমাৰ প্ৰেৰণাৰ প্ৰতীক ঊনৈছশ ঊনাশী চনৰ দুই ডিচেম্বৰ আমি মনত পেলাম তেতিয়াৰ মুখ্য নিৰ্বাচনী আয়ুক্ত শ্ৰী চাকধাৰে অসমত ভোটগ্ৰহণ স্থগিত নকৰাৰ সিদ্ধান্ত লয় আৰু ৰাইজৰ সিদ্ধান্তৰ বিপৰীতে মনোনয়ন গ্ৰহণৰ প্ৰক্ৰিয়া আৰম্ভ কৰে ঊনৈছশ ঊনাশী চনৰ সাধাৰণ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ শেষ দিন তেওঁ এঘাৰ ডিচেম্বৰ বুলি ঘোষণা কৰে অসমৰ ৰাইজে সিদ্ধান্ত লৈছিল যে আমি বিদেশী নাগৰিকক ভোটাৰ তালিকাৰ পৰা বাহিৰ নকৰালৈকে আমি অসমত নিৰ্বাচন হ'ব নিদিওঁ শদিয়াৰ পৰা ধুবুৰীলৈ গণদেৱতা জাগ্ৰত হৈছিল প্ৰতিগৰাকী ৰাজনৈতিক দল আৰু তেওঁলোকৰ সাম্ভাব্য প্ৰাৰ্থীসকলৰ ওচৰত গৈ ৰাইজে আহ্বান জনাইছিল যে আপোনালোকে নিৰ্বাচন নেখেলিব কাৰণ আমাক এখন শুদ্ধ ভোটাৰ তালিকা লাগে বিদেশীবিহীন আমাক এখন ভোটাৰ তালিকা লাগে ৰাইজৰ কথা নুশুনি ঊনৈছশ ঊনাশী চনৰ দহ ডিচেম্বৰৰ ৰাতিপুৱা নিচেই পুৱাতে ৰাষ্ট্ৰপতি ফখৰুদ্দিন আলী আহমেদৰ পত্নী কংগ্ৰেছ দলৰ প্ৰাৰ্থী বেগম আবিদা আহমেদে লাখটকীয়াৰ পৰা মনোনয়ন পত্ৰ দিবলৈ বৰপেটালৈ যাত্ৰা কৰিছিল আমি লাখটকীয়াত উপস্থিত আছিলোঁ তেতিয়া আমি ক্লাছ পঞ্চম মান শ্ৰেণীৰ ছাত্ৰ লাঠিৰে বুটেৰে লাখটকীয়াতে পিকেটিংকাৰীসকলক আঁতৰাই কে পি এছ গিলৰ নেতৃত্বত বেগম আবিদ আহমেদে বৰপেটাৰ ফালে আগবাঢ়িছিল ভৱানীপুৰত আৰু গোটেই ৰাস্তাটোতে প্ৰবল প্ৰতিৰোধৰ সন্মুখীন হৈছিল ভৱানীপুৰৰ উজানবৰী গাঁৱৰ হাউলী কলেজৰ কলা বিভাগৰ প্রথম বাৰ্ষিকৰ ছাত্ৰ তথা ভৱানীপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সম্পাদক খৰ্গেশ্বৰ তালুকদাৰক পুলিচে চোঁচোৰাই ওচৰৰ খালত তেওঁক দলিয়াই পেলাইছিল আলিবাটৰ ধূলি তেজেৰে ৰাঙলী কৰি খগেশ্বৰ তালুকদাৰে পুৱা নিশা আত্মত্যাগ কৰিছিল আৰু ঊনৈছশ ঊনাশী চনৰ দহ ডিচেম্বৰৰ দিনটোত শ্বহীদ খড়গেশ্বৰ তালুকদাৰে নিজৰ তেজেৰে অসমৰ আৰু অসমীয়া আইৰ চৰণ ধুৱাইছিলে আজি সেই দহ ডিচেম্বৰ শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰে দেখুৱাই দিয়া পথেৰে আঠশ ষাঠিগৰাকী শ্বহীদে নিজৰ জীৱন বলিদান দিছিল অসম মাতৃক সুৰক্ষিত কৰিবলৈ অসম মাতৃক সুৰক্ষিত কৰি এটা স্বাভিমানী জাতি বিকশিত জাতি ৰূপে নিৰ্মাণ কৰিবলৈ প্ৰতি বছৰে দহ ডিচেম্বৰৰ দিনটো কৃতজ্ঞ জাতিয়ে আঠশ ষাঠিগৰাকী শ্বহীদক সোঁৱৰণ কৰে আৰু অসমীয়া জাতিক কেতিয়াও নিশেষ নহ'বলৈ জাতিটোক ৰক্ষা কৰিবলৈ ইতিহাসৰ বুকুত অসমীয়া জাতিক গৌৰৱেৰে জীয়াই ৰাখিবলৈ সংকল্প গ্ৰহণ কৰে দহ ডিচেম্বৰৰ দিনটো প্ৰতিগৰাকী অসমীয়াৰ বাবে এটা পবিত্ৰ দিন প্ৰতিগৰাকী অসমীয়াৰ বাবে এক নতুন সংকল্পৰ দিন কলিয়া ডাৱৰে আৱৰাই ৰখা অসমীয়া জাতিৰ এই সংকটৰ পৰিৱেশৰ মাজতো সুৰজক আহ্বান জনাই সুৰজৰ সৈতে নতুন প্ৰভাতৰ গান গোৱাৰ বাবে অসমীয়া জাতিয়ে দহ ডিচেম্বৰৰ দিনটোত সংকল্প গ্ৰহণ কৰে এই বছৰৰ দহ ডিচেম্বৰ আজিৰ দিনটো আমাৰ বাবে আৰু অধিক গৌৰৱৰ দিন ঊনৈছশ ঊনৈ দুহেজাৰ ঊনৈছ চনৰ দহ ডিচেম্বৰ তাৰিখে গুৱাহাটীত শ্বহীদ স্মাৰক ক্ষেত্ৰ নিৰ্মাণৰ বাবে আমি কাম হাতত লৈছিলোঁ মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত দুহেজাৰ ঊনৈছ চনৰ দহ ডিচেম্বৰ তাৰিখে আমি সংকল্প লৈছিলোঁ যে আমি গুৱাহাটীত এক শ্বহীদ স্মাৰক নিৰ্মাণ কৰিম চাওঁতে চাওঁতে আমাৰ সংকল্প আৰু দৃঢ় হৈছিলে আৰম্ভণিৰ কল্পনাৰ পৰা আমি কল্পনাবোৰক নতুন ৰূপ দিবলৈ আৰম্ভ কৰিলোঁ প্ৰতিটো বছৰে নতুন কল্পনাই বাস্তৱ ৰূপ পালে আজি এশ পঞ্চাছ বিঘা মাটিত এশ সত্তৰ কোটি টকা বেয়েৰে আমি সুবিশাল আমি অমৰ শ্বহীদ স্মাৰক নিৰ্মাণ কৰিছোঁ যোৱাকালি সন্ধিয়া আমি শ্বহীদ স্মাৰকত অক্ষয় বন্তিত অনল সংযোগ কৰি অগ্নি সংযোগ কৰি তাক চিৰ দিনৰ বাবে অসমৰ মাটিত অক্ষ বন্তিৰূপে জীয়াই ৰখাৰ সংকল্প হাতত লৈছিলোঁ এইবাৰৰ শ্বহীদ দিৱস আমাৰ বাবে এক সুকীয়া তাৎপৰ্য বহন কৰি আহিছে অকল সেইকাৰণেই নহয় যে এইবাৰৰ শ্বহীদ দিৱসত আমি শ্বহীদ স্মাৰক নিৰ্মাণ কৰিছোঁ আজিৰ দিনটো এইবাবেও আমাৰ বাবে গুৰুত্বপূৰ্ণ যে এতিয়া জাতিয়ে জীয়াই ৰখাৰ এক নতুন সংগ্ৰামত লিপ্ত হৈছে অসম আন্দোলনৰ ছিয়াল্লিছ বছৰ পিছতো ক'ৰবাত আমি সুৰক্ষিত নাছিলোঁ আমাৰ জাতি মাটি ভেটিৰ ওপৰত প্ৰত্যাহ্বান আহিছিল আমি অসমতে অসুৰক্ষিত অনুভৱ কৰিছিলোঁ অসম চুক্তি স্বাক্ষৰ হৈছিলে কিন্তু চুক্তি স্বাক্ষৰ হোৱাৰ পিছতো চুক্তিখনৰ কাৰ্যকাৰীকৰণ আৰু নতুন নতুন প্ৰত্যাহ্বানসমূহ গ্ৰহণ কৰাৰ বাবে সাহসৰ অভাৱে আমাৰ জাতিটোক দুৰ্বল কৰি পেলাইছিল আমাৰ জাতিটোৰ ভিতৰে পৰা আমি কৰবাত নহয় কৰবাত দুৰ্বল হোৱাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছিলোঁ সেই সময়তে আমি পুনৰবাৰ সংকল্প লৈছিলোঁ যে নহয় আমি অসমৰ জাতি মাটি ভেটি ৰক্ষা কৰিম আকৌ এবাৰ আমি দুৰ্দান্ত সংগ্ৰামত লিপ্ত হ'ম যাতে অসমীয়া জাতিক আমি ইতিহাসৰ পাতত গৌৰৱেৰে জীয়াই ৰাখিব পাৰোঁ আজি দহ ডিচেম্বৰৰ দিনটোত আমি আপোনালোকক সগৌৰৱেৰে ক'ব পাৰোঁ যে যোৱা দহটা বছৰৰ নিৰলহ প্ৰচেষ্টা আৰু যোৱা দহটা বছৰৰ অবিৰত সংগ্ৰামে আমাৰ জাতিটোক শক্তিশালী কৰিছে এইবাৰৰ বিধানসভাত আমি তিৱাৰী কমিশনৰ ৰিপৰ্ট আমি প্ৰস্তুত কৰিছিলোঁ মেহতা কমিশনৰ ৰিপৰ্ট আমি প্ৰস্তুত কৰিছিলোঁ এই ৰিপৰ্টবিলাকৰ পাতে পাতে লিখা আছে কেনেকৈ অসমীয়া জাতিৰ ওপৰত নিৰ্ম অত্যাচাৰ কৰা হৈছিলে কেনেকৈ ধলপুৰৰ দৰে স্থানত আমাৰ মাটি কাঢ়ি লৈ আমাৰ যুৱক যুৱকীৰ তেজেৰে অসমীয়া আৰু অসমৰ ভা অসমৰ মাটিক ৰাঙলী কৰা হৈছিলে আজি আমাৰ চাৰিওফালে এটা পৰিৱেশ নিৰ্মাণ কৰা হৈছিল অসমৰ বন সম্পদ অসমৰ বনভূমিসমূহ এটা এটাকৈ লুণ্ঠন কৰা হৈছিল আৰু এটা সময় আহিছিল যিটো সময়ত অসমীয়া যুৱতীকো তেওঁলোকে হাতত ধৰি লৈ ক'ৰবালৈকে লৈ যাবলৈ তেওঁলোকে কতো সাহসৰ অভাৱ অনুভৱ কৰা নাছিল আমাৰ ওপৰত বিভিন্ন প্ৰকাৰে আমাৰ ওপৰত তেখেতসকলে শক্তিশালী হ'বলৈ চেষ্টা কৰিছিল অচিনাকি মানুহসমূহে আমাৰ বৰ ঘৰলৈ সোমাইছিল আমাৰ নামঘৰ সত্ৰ আমাৰ মাটিবোৰ দখল কৰিছিল এই অচিনাকি মানুহবোৰে এদিন কাজিৰঙাৰ মাজলৈ সোমাইছিল কাজিৰঙাৰ গড়বিলাকক এটা এটাকৈ হত্যা কৰি আমাৰ জাতিটোৰ গৌৰৱক মাটিৰ লগত মিহলাই দিয়াৰ ষড়যন্ত্ৰ কৰিছিল গোৱালপাৰা ধ ধুবুৰী এই জিলাবিলাকত লাহে লাহে অসমীয়া জাতিৰ স্বাভিমান আৰু অসমীয়া জাতিৰ গৌৰৱক তেওঁলোকে মাটিত মিহলি কৰি আমাৰ মাটি আমাৰ সংস্কৃতিক তেওঁলোকে ভৰিৰে আঘাত দিবলৈ প্ৰচেষ্টা কৰিছিল আমাৰ অসমীয়া জাতিৰ সাংস্কৃতিক সম্পদসমূহৰ ওপৰত আক্ৰমণ কৰিছিল আৰু আটাইতকৈ ডাঙৰ অসমীয়া জাতিৰ অৰ্থনৈতিক স্বাধীনতাৰ ওপৰত তেওঁলোকে আক্ৰমণ আৰম্ভ কৰিছিল এনেকুৱা এটা দিন আহিছিলে যে আমি কাম নকৰো আমি কাম নকৰিলে অসমীয়াই কেনেকে খাব আমি চাই লওঁ তেনেকেও অসমীয়া জাতিক তেওঁলোকে প্ৰত্যাহ্বান জনাইছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমি বটদ্ৰবাৰ ওপৰতো তেওঁলোকে তেওঁলোকৰ আগ্ৰাসী হাতেৰে আমাৰ সেই পবিত্ৰ ভূমিবিলাকো তেওঁলোকে হস্তগত কৰিছিল আমাৰ জাতিটোৰ মাজত হতাশা আহি পৰিছিল আৰু এটা সময় আহিছিল যে আমাৰ জাতিটোৰ এছাম মুধা ফুটা লোকে আত্মসমৰ্পণ কৰিছিল সাম্প্ৰদায়িক সম্প্ৰীতিৰ নামত অসমৰ জাতি মাটি ভেটিক লুণ্ঠন কৰাৰ ষড়যন্ত্ৰ কৰিছিল আৰু আমি দুৰ্বল হৈ আমি কাৰোবাৰ ওচৰত লাহে লাহে আমি আত্মসমৰ্পণ কৰাৰ বাবে আমাক প্ৰস্তুত কৰোৱা হৈছিল আৰম্ভণি কৰা হৈছিল আমাৰ জাতিটোৰ জীৱনলৈ এক নতুন কলা অন্ধকাৰ নামি আহিছিল সেই সময়ত আমি প্ৰতিজ্ঞা কৰিছিলো যে নহয় আঠশ ষাঠি গৰাকী শ্বহীদৰ প্ৰেৰণাই আজিও আমাক উদ্বুদ্ধ কৰে আঠশ ষাঠি গৰাকী শ্বহীদৰ প্ৰেৰণাই আজিও আমাক অসমীয়া জাতিৰ হৈ যুঁজিবলৈ আমাক প্ৰেৰণা যোগায় দুই হাজাৰ চৈধ্য দুই হাজাৰ ষোল্ল দুই হাজাৰ একৈশ প্ৰতিটো নিৰ্বাচনতে আমি সংকল্প লৈছিলোঁ যে আমি আমাৰ ৰাজনৈতিক ভৱিষ্যতক আমি কাৰোবাৰ ওচৰত আমি আমি আমাৰ হাতৰ পৰা কাৰোবাৰ ওচৰলৈ হস্তান্তৰিত হ'ব নিদিওঁ অসমীয়াই ৰাজনৈতিকভাৱে সাংস্কৃতিকভাৱে অৰ্থনৈতিকভাৱে এঘৰি যুঁজিবলৈ সাজু হৈছিল আজি দহ বছৰ পিছত আমি ক'ব পাৰোঁ সাহসেৰে ক'ব পাৰো যে এতিয়া অসমীয়া জাতিৰ লগত যদি কোনোবাই যুঁজিবলৈ সাহস কৰে তেওঁক উপযুক্ত শিক্ষা দিবলৈ আজি আমি প্ৰস্তুত আৰু আজি আমি প্ৰয়োজন হ'লে এঘৰি যুঁজিবলৈও আমি সাজু আছো চাওঁতে চাওঁতে কাজিৰঙাৰ গড় হত্যাবোৰ বন হ'ল চাওঁতে চাওঁতে অসমৰ বন সম্পদসমূহক লুণ্ঠন কৰা মাটি লুণ্ঠন কৰা সকলৰ পৰা আমি মাটিবোৰ কাঢ়ি আনিবলৈ আৰম্ভ কৰিলো চাওঁতে চাওঁতে বটদাৰ ওচৰে পাজৰে যিসকলে সোমাবলৈ সাহস কৰিছিল তেওঁলোকক আমি উভতাই দিলো আৰু আজি অসমত যদি কোনোবাই অনুপ্ৰৱেশ কৰিবলৈ চেষ্টা কৰে ৰাতিপুৱা আহিলে দুই ঘণ্টাৰ ভিতৰতে তেওঁলোকক উভতাই দিয়াৰ প্ৰক্ৰিয়াও আমাৰ এই চৰকাৰ আৰু অসমীয়া সমাজে আৰম্ভ কৰিলে আজি অসমীয়া সমাজে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হ'বলৈ আৰম্ভ কৰিলে আজি আমি এখন নতুন অসমৰ সপোন যিখন অসমৰ সপোন আঠশ ষাঠি গৰাকী শ্বহীদৰ আত্মসমৰ আমাৰ আত্ম যি তেওঁলোকৰ ত্যাগ আছিলে আত্মত্যাগৰ ভেটিত নিৰ্মাণ কৰা আত্মত্যাগৰ ভেটিত নিৰ্মাণ কৰা এখন আমি অসম স্বাভিমানেৰে পৰিপূৰ্ণ অসম এখন নতুন অসম নিৰ্মাণৰ বাবে আজি আমি আগবাঢ়িব পাৰিছো আজি আমাৰ ৰাজ্যখনত আগতকৈ আমি সুৰক্ষিত অনুভৱ কৰিছো কিন্তু আমাৰ সংগ্ৰাম দীঘলীয়া আমি সকলোৱে জানো চাওঁতে চাওঁতে আমি অসমত লাহে লাহে সংখ্যা লঘিষ্ঠ হোৱাৰ ফালে আমি আগবাঢ়িছোঁ দুই হাজাৰ সাতাইছ চনৰ লোকপিয়লত আমি দেখা পাম যে আমাৰ সংখ্যা লাহে লাহে ষাঠি শতাংশৰ তললৈ নামিব আৰম্ভ কৰিব কাৰণ এটা সময়ত চিন্তা কৰা নাছিলো যে আমি নিজৰ মাটিতে সংখ্যালঘিষ্ঠ হম আপোনালোকে যদি দেখা পায় অসমত নিৰ্মাণ হোৱা অসমত আৰম্ভ হোৱা প্ৰতিটো কামতে আজি